podcast apa jumpa dengan teman-teman meskipun tak boleh semua nonton semua asyik hello ia suap dan problem itu tak nak boleh buat kita saya ingin tahu video tu ya rasa kesu tapi video start kau ilang hello bola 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 video start kau lagi ada lagu ni boleh main tu isi lagu lagu ni tapi gue ni hezaga kulit saya rasa malu ia suap ya sekarang tu pahaya kalau kau kumpul ini আহিলে এখনে হৈছে সাইনবোর্ডে সাইনবোর্ডখন মৰা আছে আৰু সাইনবোর্ডখনেদি হুমাই যাব লাগে আৰু এই সাইনবোর্ডখনৰ পৰা এখনেটো ৰাস্তা হাই এভৰিওয়ান আমি আহিছো জৰহাট জিলাৰ লাইটগৰত অৱস্থিত কেন্দ্ৰীয় এৰি মুগা প্ৰশিক্ষণ আৰু প্ৰতিষ্ঠানলৈ যিখন হৈছে আমাৰ পৃথিৱীৰ ভিতৰতে একমাত্ৰ আৰু এৰি মুগাৰ পশু প্ৰতিপালন কৰি প্ৰশিক্ষণ দিয়াৰ প্ৰতিষ্ঠান এইখনেই হৈছে একমাত্ৰ পৃথিৱীৰ ভিতৰত গতিকে চাওঁ আহকচোন ইয়াৰ ভিতৰৰ পৰিৱেশ এয়া ধুনীয়াকৈ গাৰ্ডেনিঙত লিখা আছে চেণ্ট্ৰেল মুগা এৰি ৰিচাৰ্চ এণ্ড ট্ৰেইনিং ইনষ্টিটিউট বুলি তাৰপিছত এখন ফলক দেখা পাব এই ফলকখনত ধুনীয়াকৈ লেআউটটো অংকন কৰি থোৱা আছে কেনি গ'লে কি পায় কি কথা গোটেই মানে চৌহদৰ লেআউট দি থোৱা আছে লেআউটটো চাব পাৰে তাৰপিছত আহি এখন ধুনীয়াকৈ বননিতে মানে শ্বৰ্ট ফৰ্মত লিখি থৈছে আৰু ইনষ্টিটিউটটোৰ নাম চমুকৈ তাৰপিছত এয়া ফুলনি এই ফুলনিৰ মাজে মাজে এই ৰাস্তাটো দি গ'লে মুখ্য কাৰ্যালয়টো মানে প্ৰতিষ্ঠানটোৰ মুখ্য কাৰ্যালয়টো পায় আৰু এয়া হৈছে এয়া গাড়ী পাৰ্কিঙৰো ব্যৱস্থা আছে ধুনীয়াকৈ ইয়াৰ যিসকল কৰ্মকৰ্তাই ধুনীয়াকৈ গাড়ী পাৰ্কিং কৰি থৈছে তাৰপিছত এইফালে দি গৈ সোমায়ে এয়া ধুনীয়াকৈ ডাঙৰকৈ চাইনবোৰ্ড মাৰি প্ৰতিষ্ঠানৰ অফিচৰ সন্মুখত সেইখন ডাঙৰকৈ এখন চাইনবোৰ্ড এইখন চাওক ইয়াত লিখাই আছে কেন্দ্ৰীয় মুগা এৰি গৱেষণা তথা প্ৰশিক্ষণ প্ৰতিষ্ঠান চেণ্ট্ৰেল মুগা এৰি ৰিচাৰ্চ এণ্ড ট্ৰেইনিং ইনষ্টিটিউট আৰু চেণ্ট্ৰেল চিল্ক বোৰ্ড ধুনীয়াকৈ লিখি থোৱা আছে আৰু পৃথিৱীৰ ভিতৰতে একমাত্ৰ এখন আৰু এইখন আমাৰ এই যোৰহাট জিলাৰ লাইডগৰতে অৱস্থিত এইফালে দি অফিচৰ ভিতৰলৈ সোমাব পাৰি যদি পাৰোঁ সোমাবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দেখুৱাম গতিকে এতিয়ালৈকে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব এয়া চাওক কি ধুনীয়া পৰিৱেশ আমি ফাইনেলি আহি পালোহি আপোনালোকক দেখাই থাকিম কিমান ধুনীয়া কেম্পাছ চাওক এৰি পলু মুগা য'ত মানে ৰেচম কেন্দ্ৰ আমাৰ পৃথিৱীৰ ভিতৰত ইয়াতে একমাত্ৰ এইটোৱে আৰু তালৈকে আহিছোঁ চাবলৈ কিমান দূৰ পাৰোঁ নিজেও চাবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দেখুৱাম এয়া হৈছে বাহিৰৰ কেম্পাছ চাওক কি ধুনীয়া আমাৰ ঘৰৰ পৰা একদম নিচেই ওচৰত আজিলৈকে মোৰ চাবলৈ অহা হোৱা নাছিলে আৰু আহিলোঁ যেতিয়া আপোনালোকৰ বাবেও অকণ ভিডিঅ' কৰি ৰাখিলোঁ লগতে কেম্পাছটো বহুত ডাঙৰ বাৰু কিমান দূৰ পাৰোঁ দেখাবলৈ চেষ্টা কৰিম বাৰু এৰি মুগা কেন্দ্ৰৰ প্ৰতিষ্ঠানলৈ আহিলোঁ যেতিয়া এয়া হৈছে এইবোৰ এৰি পলু আৰু এই বগা বগাবিলাক যে দেখিছে ইয়াৰ মাজতে থাকে এটা লেটা আৰু সেই লেটাটো গুচাই পেলোৱা হয় তাৰপিছতে এই বগা এইটোৰ পৰা সূতা কটা হয় আৰু এই বক্সবিলাকত ৰখা হয় এইবিলাক বস্তু আনি এইবোৰ দেখিছেনে পলুবোৰ ৰাখিছে ধুনীয়াকৈ আৰু প্ৰচেছটো আপোনালোকক মই দেখাম ধুনীয়াকৈ গতিকে চাই থাকিব ভিডিঅ'টো আৰু এইবিলাক পলুখিনি প্ৰথমে দেখাই লৈছোঁ কেনেদৰে ইয়াত ৰখা হৈছে আৰু ইয়াত যি ট্ৰেইনিং দি থকা হৈছে গতিকে কেনেদৰে সূতা কটা বা মুগা সূতা কাটে এৰি পলুৰ পৰা আপোনালোকক দেখাওঁ গতিকে মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব বুলি আশা ৰাখিলোঁ আহিছোঁ দেই এইটো সূতা কাটি আছে ন কি হয় এইটো এৰি সূতা কাটিছে এইটো কি হয়
এতিয়া আহিছো ইয়াতে এৰি আৰু পলুৰ মানে খুঁটাটো কাটিছে ধুনীয়াকৈ ইয়াত প্ৰথমে দেখাই লওঁ হা এটো জেকাৰ্ড মেচিন অঁ বাইদেউগৰাকীয়ে ধুনীয়াকৈ কৈ দিছে বাইদেউ আপোনাৰ নামটো কৈ লওক প্ৰথমে মোৰ নামটো বৰ্ণালী বৰা অঁ ইয়াতে ট্ৰেইনিং কৰি আছে নে ট্ৰেইনিং কৰি আছে অঁ মানে এই বোর্ডখনে আমার যা ডিজাইনিং মানে কার্ডখন ডিজাইনিং কার্ডখনত উপলে ধরে রখাত সহায় করে আর এইবিলাক হল নিডুল এইবিলাক নিডুল এই কঠালি যা এইবিলাক কঠালিবিলাক এইবিলাক নিডুল এইবিলাক নিডুল এইবিলাক হল স্প্রিং এখন স্প্রিং বোর্ড আর এখন হল নিডুল বোর্ড এখন নিডুল বোর্ড এটো জেকার্ড মেশিন এটো ফার্স্ট এটো কাম ন তারপর সেকেন্ডে আপনার নামটো কই দিও হাই এটা কই দিও হাই মোৰ নাম সীমা বৰা আমি ইয়া ট্ৰেনিং শিকি আছো আমি সকলো ট্ৰেনিং শিকি আছো এটো MPSM মেচিন মানে মোটরাইজ প্যাডেল স্পিনিং মেচিন ইয়াৰ এডাল হল মুভিবল রড এটো ববিন এটো ডেন্সিং প্লেট এটো ট্রাভেলার পিন এটো স্পিনিং লক এটো মটর বেল আমার যে পেডেল মারি গাল মটর বেল্ট মটর বেল এডাল তারপরে এটা হল পান পুলি এটো আমি এরি সুতা কাটো এটো এরি সুতা কাটো কাটি আছে নেকি এরি সুতা কাটো এরি সুতা এয়া কাটি আছে এরি সুতা মুগা এশ মুগা ফুকুনত ইয়াত মানে ইয়াৰ কাটি আছে এইটো এইটো মুগা মেচিনৰ নাম MRTI এইটো MRTI মটৰাই চিলিং কাম পোষ্টিং মেচিন এইটো ইয়াৰ এই পাঁচখিনি হ'ল এইটো গজাতুলি এইটো গ্ৰাম এইটো প্ৰেচাৰ ওলাম প্ৰেচাৰ ওলাম এইফালে ট্ৰেভেলাৰ পিন এইটোত মুগা সূতাটো কাটে সেইটো আৰু এইবিলাক কি কৰিছে সূতা আমি এটা দিব লাগিব কেক বনাই আছে এইবিলাক এৰি কি বুলি কয় এইবিলাক কেক বনাই আছে মানে এৰি এৰি পাঁচটা লৈ পেলাই ইয়াত বইলিং কৰি তাৰমানে এইটো ডিজাইনিং কৰি তাৰমানে এইটো কেক বনাইছে ইয়াত পাঁচটা কুকুন লৈ পেলাই ইয়াৰ এটা এটা কেক লৈছে এই কেকটো ধুনীয়াকৈ অলপ পাতল ৰ'দত শুকাই এইটো তাৰমানে সেই এৰি সূতাটো কাটিছে মানে এইটো কেক আৰু এইটোত আমাৰ ইয়াত এইবিলাক নেচা কৰা হৈছে এইটো এইটো হল ঘিচা এইটো ঘিচা সূতাখিনি এইবিলাক ঘিচা আৰু এইটো হল মুগা এয়া হৈছে মুগা সূতা ইয়াৰ পৰাই মানে আমাৰ সংস্কৃতিবান মুগাৰ কাপোৰ তৈয়াৰ কৰা হয় নহয় জানো আৰু আপুনি আৰু ইয়ালৈ আহোঁতে ইয়াৰে মানে ছাৰক লগ পালোঁ ছাৰে ট্ৰেইনিংটো বিষয়ে ভালকৈ বুজাই দিব নামটো কৈ দিয়ক প্ৰথমে বাকিখিনি যিখিনি থাকে আমাৰ ৱেডিং ৰুম আছে ৰুমৰ কাৰণে আমাৰ ফিটিং কৰা হ'ব
ইয়াতে মহিলাসকলে ধুনীয়াকৈ শিকি আছে আৰু এই ছাৰক ধন্যবাদ জনাইছোঁ। গতিকে আপোনালোকে মোৰ ভিডিঅ' যে এতিয়া দেখিলে এৰি পলুৰ পৰা কেনেকৈ ধুনীয়াকৈ মুগা সূতা তৈয়াৰ কৰা হয়, চাওক কিমানখিনি মানুহ আছে, চবে হাই এটা দি দিয়ক। এৰি মুগাৰ পৰা কেনেদৰে সূতা কাটি মুগা সূতা এৰি সূতা তৈয়াৰ কৰা হয় সেই পদ্ধতিটো আপোনালোক দেখুৱালোঁ। দেখুৱাৰ পিছত আহিলোঁ মই তাৰ চৌপাশটো চাবলৈ আৰু চৌপাশৰ পৰিৱেশ বৰ ধুনীয়া আৰু তাত পিছফালে এই উদ্যানকেইখন হৈছে এৰি মুগা পলুৱে যি খাদ্য খায় সেই খাদ্য মানে গছপাতবিলাকৰ এইবিলাক নাৰ্চাৰী হয়, এইবোৰ পৰ্যায়ক্ৰমে গছবিলাক ইয়াত ৰখা হৈছে সৰুৰ পৰা ডাঙৰলৈ। আৰু এয়াই নহয় আচলতে কেম্পাছটো ইয়াতকৈও বহুত বৃহত্তৰ, মই সেই অংশটোহে কেৱল দেখুৱাইছোঁ এইফালে। আৰু ফাৰ্ম ওৱান, ফাৰ্ম টু, ফাৰ্ম থ্ৰী এনেদৰে ফাৰ্মবিলাক আছে, তাত পৰ্যায়ক্ৰমে এৰি পলুবিলাক মেলি দিয়া হয় আৰু গছবিলাকত ৰাখে ধুনীয়াকৈ, মানে সেই গছবিলাকৰ খাদ্য পাতবিলাক এৰি পলুক খাবলৈ দিয়া হয় আৰু তাৰ খেতিও কৰি লৈছে যিহেতু এৰি পলু পোহা হয় যাতে তেওঁলোকৰ খাদ্যও লাগিব। গতিকে গোটেই চাৰিওকাষটো সেই গছবিলাক আৰু বিভিন্ন প্ৰজাতিৰ গছ গছনি আছে, মোৰ নামবিলাক বৰ ভালকৈ চিনি নাপাওঁ যিহেতু, গতিকে চৌপাশটোকে আপোনালোকৰ বাবে ভিডিঅ' কৰি ৰাখিলোঁ। চাওকচোন কি সুন্দৰ এক পৰিৱেশ। সূতা কটা চোৱাৰ পিছত এই পিছফালৰ উদ্যানবিলাক চালোঁ, ইয়াত ধুনীয়াকৈ ছাইনবোৰ্ড মাৰি গছবিলাকৰ নাম ধুনীয়াকৈ লিখা আছে। তাৰপিছত আহিলোঁ ভিতৰৰ মানে কেম্পাছটোৰ ভিতৰতে থকা বাকীবিলাক অংশ চাবৰ বাবে, ইয়াত ধুনীয়াকৈ লেবৰেটৰী, অফিচ, কেণ্টিন ইত্যাদিবিলাকো আছে ধুনীয়াকৈ। গতিকে ভিডিঅ'টো চাই যাওকচোন, আগলৈ দেখাই আছোঁ আপোনালোকক। আৰু পৰিৱেশ বৰ সুন্দৰ, তাৰ ঠাণ্ডা পৰিৱেশ একেবাৰে, আৰু চাবলগীয়া এখন প্ৰতিষ্ঠান যিখন হৈছে পৃথিৱীৰ ভিতৰতে একমাত্ৰ যিহেতু, আৰু বৰ বেছি দূৰত্বটো নহয়, আমাৰ লাইটৰগড়তে অৱস্থিত। গতিকে ময়ো আজি প্ৰথম দেখিলোঁ আৰু আপোনালোককো মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাইছোঁ। আৰু এইটো হৈছে লেবৰেটৰী, এয়া লেবৰেটৰীত ভিতৰত সোমাবলৈ দিব নাই জানো, এয়া লেবৰেটৰী হৈছে, লেবৰেটৰীবোৰ বৰ ধুনীয়াকৈ বনাইছে যিহেতু এৰি পলু সূতা কাটিবৰ বাবে ইয়াত টেষ্টিং লেবো লাগিব, গতিকে এইটো এৰি মুগা কিবা টেষ্টিং লেব হয় লেবত এয়া চাওক। লেবৰেটৰীৰ ভিতৰত দেখাবৰ কাৰণে স্পেচিয়েল পাৰ্মিশ্যন লাগিব আৰু স্পেচিয়েল পাৰ্মিশ্যন ল'বলৈ আজি কিবা মিটিং হৈ আছে, গতিকে পাৰ্মিশ্যন লোৱাও নহ'ব, আপোনালোকক লেবৰেটৰীৰ ভিতৰত দেখুৱাও নহ'ব, গতিকে বাহিৰৰ পৰাই দেখালোঁ আৰু পিছত কেতিয়াবা আকৌ আহি ভিতৰৰ চিষ্টেমবিলাক দেখাবলৈ চেষ্টা কৰিম বাৰু। এইবিলাক ডিপাৰ্টমেণ্টবিলাক বিভিন্ন ধৰণৰ, এইফালেও এটা আছে কি আছে চাই, এইফালেও এইটো এটা নতুনকৈ বনোৱা লেব, এইবোৰ হৈছে মুগা টেষ্টিং লেবে, এইবোৰ ধুনীয়াকৈ বনাইছে। ভিতৰত সোমাই চাবলৈ যিটো পাৰ্মিশ্যন লাগিব, গতিকে ভিতৰত সোমাই আপোনালোকক দেখুৱাব নোৱাৰিম, নিশ্চয় কেতিয়াবা পাৰ্মিশ্যন চাৰ্মিশ্যন লৈ আপোনালোকৰ বাবে লেবৰেটৰী ভিডিঅ'ও দিবলৈ চেষ্টা কৰিম। মানে চাৰিওকাষে এজোপা গছ পূৰা কমন মানে দেখিছোঁ, যিটো নেকি সেই এৰি আৰু মুগাটোৱে খায়, যোনটো পলুৰ পৰা বনায় মানে সূতাটো, এজোপা এজোপা আৰু এজোপা চব পলুটোৱে খাবৰ কাৰণে আচলতে এইবিলাক গোটেই ছাইডত মানে এনেকুৱা কৰি ৰাখিছে। আৰু এয়া মোৰ লগতে মোৰ এয়া হাজবেণ্ডো খোজকাঢ়ি খোজকাঢ়ি আহি আছে, তেওঁ যহতে আজি অহা হ'ল বাৰু ইয়ালৈ, আমাৰ ৰঠিয়ে লৈ আনিলে, আপোনালোককো দেখাই আছোঁ আৰু, চাই থাকিব আৰু ভাল লাগিলে কমেণ্ট এটা কৰিব আৰু কমেণ্ট কৰিবলৈ নালাগিলে লাইক এটাকে কৰিব। এয়া আমি ধুনীয়াকৈ ভিতৰলৈ সোমাই আহিছোঁ, আজি ট্ৰেইনিং চলি আছে কাৰণে চব খালী খালি, চব ট্ৰেইনিঙত তিনিদিনীয়া ট্ৰেইনিং হৈছে, এইবিলাক ডিপাৰ্টমেণ্টেল কেবিনবিলাক মই এইটো চোৱা, এইটো ভাল লাগিছে, ৰেচমৰ ইতিহাসটো মানে ষ্টৰিটো ধুনীয়াকৈ বনাই থৈছে ন, ছবিৰ সহায়ত মানে বুজাই থৈছে আৰু ধুনীয়াকৈ, সেইটোৱে
এয়া কাৰ্যালয়ৰ ভিতৰ ভাগ। এয়া কাৰ্যালয়ৰ ভিতৰ ধুনীয়াকৈ কেবিন ৱাইজ ধুনীয়াকৈ বনাই থোৱা হৈছে আৰু কেবিনবিলাকত সোমোৱা নাই বাৰু। পোনে পোনে আপোনালোকক এনেই এটা ধাৰণা দিবলৈ চেষ্টা কৰিলোঁ আৰু যিহেতু আজি ট্ৰেইনিং চলি আছে মানে তাৰ বিষয়ে অভিয়াসকল ট্ৰেইনিঙত ব্যস্ত, গতিকে কাকো লগ পাওঁ নহ'লে। ইয়াৰ ভিতৰৰ কেম্পাছটো বৰ ধুনীয়া বাৰু, ভিতৰটো ধুনীয়াকৈ বনাইছে, চাই ভাল লাগিলে মোৰ। আপোনালোকৰ কেনেকুৱা লাগিল জনাব। কেম্পাছ দেখালোঁ আপোনালোকক, ভিতৰভাগো দেখালোঁ। কেবিনবিলাকত সোমাব এতিয়া নোৱাৰি যিহেতু ট্ৰেইনিং চলি আছে, সকলো বিষয়ভাৱে ট্ৰেইনিঙত ব্যস্ত, একো লগ পোৱা নহ'লে, গতিকে বাহিৰৰ পৰাই দেখাইছোঁ। এতিয়া ওলালোঁ, চাই মেলি হ'ল, ট্ৰেইনিঙো দেখিলোঁ আৰু মানে ট্ৰেইনিং মানে কি সূতা কটা প্ৰচেছটো আপোনালোকক দেখুৱালোঁ ধুনীয়াকৈ আৰু কেম্পাছটোও চালোঁ। খালি ভিতৰৰ অফিচবিলাকতে সোমাব নোৱাৰিলোঁ বাৰু, আৰু বিষয়ববীয়াবোৰ আজি নাই, তেখেতলোক ট্ৰেইনিঙত ব্যস্ত। বাহিৰৰ কেম্পাছটোও ভাল লাগিলে। কেন্দ্ৰীয় মুগা এৰি কি আছিলে গৱেষণা তথা প্ৰশিক্ষণ কেন্দ্ৰ আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে দেখালোঁ আজি। প্ৰতিষ্ঠান এটাই, অনলি ওৱান, আৰু পৃথিৱীৰ ভিতৰত এইটোৱে অনলি ওৱান। আমাৰ এই লাইদগড়তে অৱস্থিত। ফটোখন মাৰি দিয়া গেটৰ মুখ পালোহি। কেন্দ্ৰীয় এৰি মুগা গৱেষণা তথা প্ৰতিষ্ঠানৰ পৰা টাটা বাই বাই ওলালো আৰু। ওলাই আকৌ এইফালে সন্মুখত বাগান চাব দেই, চাহৰ বাগান, এইখনো বৰ বিশাল বাগান ন। পিছফালে সন্মুখত মানে এই গৱেষণা প্ৰতিষ্ঠানৰ সন্মুখতে এখন বাগান চাওকচোন, এনেও সেউজীয়া চাহ বাগান দেখিলে মোৰ বৰ ভাল লাগে। পৰিৱেশটো বৰ ধুনীয়া, এনেও আহিলে মনটো ভাল লাগিব আচলতে। দেই ৰাস্তাত আহি থাকোঁতে ইমান ধুনীয়া, একদম নামি পেলাইনি মানে ভিডিঅ' কৰিবলৈ মন গ'ল। এয়া কোনোদিন অহাও নাই বাৰু, আৰু ভিউৱাৰ্ছসকলক কৈছোঁ দেই, সকলোৱে এই এৰি মুগাৰ সেই প্ৰতিষ্ঠানটো চাবলৈ আহিব, লগতে তাৰ ওচৰৰ পৰিৱেশটো আচলতে অতি মনোমোহা। এয়া চাওক, ৰাস্তাটো চাওক। এতিয়া আমি এৰি মুগা ৰেচম প্ৰতিষ্ঠানৰ পৰা আহিলোঁ, আহি থাকোঁতে এতিয়া মোৰ মানে ফ্ৰেণ্ড এজনী ঘৰলৈ আহি আছোঁ, তাহাঁতৰ ঘৰলৈ মাতিছিলে, ইয়াৰ ওচৰতে হয়। আৰু ৰাস্তা চাওক কি ধুনীয়া, আমাক আগবঢ়াবলৈ আহিছে, বেংকত আহি আছে আৰু আগবঢ়াবলৈ যোৱাজনী পিছত চিনি নোপোৱাকৈ আগত আহি আছে। আহি আহি পালোহি, ৰাস্তা চাস্তা ভুলে হাই গৈ দিয়া, এইজনী বিখ্যাত পিতৃষ্ণা আমাক মাতি মাতি আনিছে। আহি তাই লাজ কৰিছে, অক মানে পিতৃষ্ণাহঁতৰ ঘৰ পালোহি, গৈ আছো এতিয়া, মাক এইফালে আগফালে ৰৈ আছে আমাক আদৰ সাদৰ কৰিবলৈ। আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে এৰি মুগা প্ৰশিক্ষণ প্ৰতিষ্ঠানটো দেখুৱালোঁ, যিটো পৃথিৱীৰ ভিতৰতে একমাত্ৰ আছিল। আৰু শেষত মোৰ কেইখনমান তোলা ফটোৰে সৈতে আজিৰ ভিডিঅ'টো মোৰ শেষ কৰিছোঁ। চাই কেনেকুৱা পালে জনাব, আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো যিসকলে নতুনকৈ চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। তেতিয়াহ'লে বাই।